লোকে তেওঁলোকে লোন লয় আৰু সৰ্বমঠ লোনৰ পৰিমাণ ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি থ্ৰী ক্ৰ'ড মই আকৌ কৈছোঁ অসম চৰকাৰৰ কৰ্মচাৰীসকলে আপোন ঘৰ আঁচনিত লোৱা লোনৰ পৰিমাণ পাঁচ হাজাৰ ছশ তেষষ্ঠি কোটি টকা আৰু ইয়াতে যি ইণ্টাৰেষ্ট ছাবভেনশ্যন আছিলে সেইটো পাঁচশ ছয়ান্নব্বৈ কোটি টকা অসম চৰকাৰে তেওঁলোকৰ সিতাৰ্থে দিছে বৰ্তমান এই বছৰ চৰকাৰে থাৰ্টি চেভেন থাউজেণ্ড টু হাণ্ড্ৰেড ছেভেণ্টি চেভেন কৰ্মচাৰীয়ে আপোন ঘৰৰ লোন ল'লে আৰু লোনৰ সৰ্বমুঠ পৰিমাণ ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি থ্ৰী ক্ৰ'ড আৰু ইয়াত অসম চৰকাৰৰ যি ইণ্টাৰেষ্ট ছাবভেনশ্যন যিটো প্ৰভাইড কৰিলে তাৰ পৰিমাণ হৈছে ফাইভ হাণ্ড্ৰেড নাইণ্টি ছিক্স ক্ৰ'ৰ এইবাৰ লোনৰ যিটো থ্ৰেছল ফিফটিন লাখ আছিল তাক বঢ়াই আজি কেবিনেটে থাৰ্টি লাখ কৰিছে আৰু ইণ্টাৰেষ্ট ছাবভেনশ্যন বিছ বছৰৰ কাৰণে ওৱান পাৰ্চেণ্ট গতিকে কৰ্মচাৰীসকলৰ কাৰণে এইটো ভাল খবৰ যে এতিয়া ত্ৰিছ লাখ টকালৈ ত্ৰিছ লাখ টকাৰ তেওঁলোকে লোন বেংকৰ পৰা ল'ব পাৰিব আৰু ইয়াত ওৱান পাৰ্চেণ্ট ইণ্টাৰেষ্ট ছাবভেনশ্যন অসম চৰকাৰে প্ৰভাইড কৰিব দ্বিতীয় এটা সিদ্ধান্ত বহু লোকে সন্তান এডপশ্যন কৰে আৰু যিসকল অসম চৰকাৰৰ কৰ্মচাৰী মহিলা কৰ্মচাৰী হয় তেওঁলোকে যদি এটা সন্তান থাকে আৰু এবছৰীয়া কম এবছৰতকৈ কম বয়সৰ কোনো সন্তান তেওঁলোকে যদি এডপ্ট কৰে তেনেহ'লে এটা এডপশ্যনৰ কাৰণে এডপশ্যন কেয়াৰ লীভ এটা তেওঁলোকে লাভ কৰিব সেইটো এশ আশী দিনৰ আৰু এনেকুৱা কেন্দ্ৰীয় চৰকাৰৰো বিধি আছে সেই বিধি অনুযায়ী অসমতো অসম চৰকাৰৰ মহিলা কৰ্মচাৰীয়ে এবছৰতকৈ কম বয়সৰ কোনো শিশুক তেওঁলোকে এডপ্ট কৰিলে আৰু তেওঁলোকৰ নিজৰ সন্তান যদি দুটাতকৈ কম থাকে তেতিয়াহ'লে তেওঁলোকে এশ আশী দিনৰ ছুটী লাভ কৰিব পাৰিব যদি তেওঁলোকে আবেদন কৰে তৃতীয় এটা সিদ্ধান্ত মই আপোনালোকক জনাব বিচাৰোঁ যে আমাৰ ষ্টেট আছাম ষ্টেট এগ্ৰিকালচাৰ মাৰ্কেটিং ব'ৰ্ড যি আছিল সেই ব'ৰ্ডখন চেল্ফ ছাষ্টেইনেবল স্বনিৰ্ভৰশীল হ'ব নোৱাৰাৰ পৰিপ্ৰেক্ষিতত তাত কৰ্মৰত যিসকল কৰ্মচাৰী আছিল তেওঁলোকে নিয়মীয়াকৈ দৰমহা আদি নোপোৱাৰ এটা পৰিৱেশ দুহেজাৰ বিছ চনৰ পৰা হৈছে তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে আজি সিদ্ধান্ত গ্ৰহণ কৰে ইয়াত যি নিয়মীয়া ছশ বাৰগৰাকী নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকক ভি আৰ এছ ভলণ্টেৰিটায়াৰমেণ্ট স্কীমত তেওঁলোকক অন্তৰ্ভুক্ত কৰিছে আৰু তেওঁলোকক ভলণ্টেয়াৰী ৰিটায়াৰমেণ্ট অফাৰ কৰা হৈছে কণ্ট্ৰেকচুৱেল আছিলে এশ সাতচল্লিছগৰাকী আৰু এই কণ্ট্ৰেকচুৱেলসকলকো তেওঁলোককো ভি আৰ এছ অফাৰ কৰা হৈছে ষোল্লগৰাকী ফিক্স পে'ড আছিল তেওঁলোককো ভি আৰ এছ অফাৰ কৰা হৈছে যিসকল ছশ বাৰগৰাকী মানে নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকৰ কাৰণে ভি আৰ এছ কেলকুলেশ্যন কৰি পোৱা গৈছে এশ ত্ৰিছ কোটি টকা ব্যয় হ'ব এশ ত্ৰিছ কোটি টকাত অসম চৰকাৰে অনুমোদন জনাইছে তাৰোপৰি তেওঁলোকৰ প্ৰতি এটা গুড উইল জেচাৰ হিচাপে আৰু টেন পাৰ্চেণ্ট যিটো ভি আৰ এছ তেওঁলোকৰ কেলকুলেশ্য এমাউণ্ট হ'ব তাৰ ওপৰত আৰু টেন পাৰ্চেণ্ট দিয়াৰ কাৰণেও কেবিনেটে সিদ্ধান্ত কৰিছে হিচাপ কৰি চালে দেখা যায় বিছৰ পৰা পঁচিছ লাখ টকা এই তেওঁলোকে ছশ বাৰগৰাকী নিয়মীয়া কৰ্মচাৰী তেওঁলোক হ'ল আছাম ষ্টেট এগ্ৰিকালচাৰেল মাৰ্কেটিং ব'ৰ্ডৰ তেওঁলোকে লাভ কৰিব যিসকল কণ্ট্ৰেকচুৱেল আছিলে যাৰ দহ বছৰ কাৰ্যকাল হৈছে তেওঁলোকে পাঁচ লাখ টকা দহৰ পৰা পোন্ধৰ বছৰ যিসকলে সেৱা আগবঢ়াইছিল তেওঁলোকে পাঁচ দশমিক পাঁচ লাখ টকা আৰু পোন্ধৰ বছৰতকৈ অধিক সময় যিসকলে সেৱা আগবঢ়াইছে তেওঁলোকে ছয় লাখ টকা লাভ কৰিব এই টকাৰ ওপৰত আৰু টেন পাৰ্চেণ্ট এটা গুডুজাসাৰ অসম চৰকাৰৰ পৰা তেওঁলোকে লাভ কৰিব কণ্ট্ৰেকচুৱেলত এশ একত্ৰিছগৰাকী কণ্ট্ৰেকচুৱেল কৰ্মচাৰী আছিল এগ্ৰিকালচাৰেল মাৰ্কেটিং ব'ৰ্ডত এই কণ্ট্ৰেকচুৱেলসকলে যদি দহ বছৰ বা তাতকৈ কম সময় তেওঁলোকে সেৱা আগবঢ়াইছে তেওঁলোকে পাঁচ লাখ টকা লাভ কৰিব যিসকলে দহৰ পৰা পোন্ধৰ বছৰ বয়সলৈকে সেৱা আগবঢ়াইছে তেওঁলোকে পাঁচ দশমিক পাঁচ লাখ টকা আর পনেরো বছরকে বেশি সময় যদি সার্ভিস তেওঁলোকে ছয় লাখ টকা লাভ করব এই ভিআরএস স্কিমত ষোল ফিক্স ফিক্সড পে স্টাফ আছে যখন দশ বছরকে কমে এক দশমিক সাত পাঁচ তার এক লাখ পঁয়স্তর হাজার টাকা দশরপা পনেরো বছর সা সকলে এক লাখ তিৰান্নব্বৈ হাজাৰ টকা আৰু পোন্ধৰ বছৰতকৈ বেছি সেৱা আগবঢ়োৱা সকলে দুই লাখ দহ হাজাৰ টকা তেওঁলোকে লাভ কৰিব সৰ্বমুঠ হিচাপ কৰি প্ৰায় এশ পঁচপন্ন কোটি টকা ব্যয় হ'ব কিন্তু এতিয়াৰ যি অনিশ্চয় পৰিৱেশ আছে অনিশ্চয়তাৰ পৰিৱেশ আছে তেওঁলোকে নিয়মিতভাৱে দৰমহা নাপায় আৰু সংস্থাটো চেল্ফ ছাষ্টেইনেবল হোৱা নাই এই গতিকে ইয়াক ইয়াৰ পৰা উদ্ধাৰ কৰাৰ কাৰণে কেবিনেটে আজি সেই সিদ্ধান্ত গ্ৰহণ কৰে এই তিনি নাই তেওঁলোকক আমি অফাৰ দিছোঁ ভি আৰ এছ খুব ভাল স্কীম সেইকাৰণে আমি টেন পাৰ্চেণ্ট আৰু তাৰ লগত সংযোগ সংযোগ কৰি দিছোঁ যাতে তেওঁলোকে মানে এতিয়াতো তেওঁলোকে দৰমহাই পোৱা নাই তাই অনিশ্চিত অৱস্থাত আছে তাৰ মাজত তেওঁলোকে এই পইচাকেইটা লৈ তেওঁলোকে যাতে বেলেগত সংস্থাপিত হ'ব পাৰে অনুষ্ঠানটো ভংগ কৰি দিয়াৰ সিদ্ধান্ত পোৱা নাই বাইদেউসকল আজিৰে আমাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ গ্ৰেচুইটিৰ পৰিমাণ বৃদ্ধি পাব হয় চাৰ বৈদ্যসকল সদৌ অসম কৰ্মচাৰী পৰিষদে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো দিছে কৰ্মচাৰী পৰিষদে শেহতীয়াকৈ ৰাজ্য চৰকাৰক এই পত্ৰখন দিছে পত্ৰখনৰ বিষয় আছে চাব অৱসৰকালীন গ্ৰেচুইটি আৰু মৃত্যুকালীন গ্ৰেছুইটিৰ পৰিমাণ বৃদ্ধি সন্দৰ্ভত পত্ৰখনৰ জৰিয়তে কৰ্মচাৰী পৰিষদে ৰাজ্য চৰকাৰক জনাইছে যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ আৰ্থিক সুৰক্ষা আৰু কল্যাণ বৃদ্ধিৰ বিষয়টোৰ প্ৰতি আমি আপোনালোকক সদয় দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ শেহতীয়াকৈ অৰ্থনৈতিক উন্নয়ন আৰু জীৱন যাপনৰ ব্যয় বৃদ্ধিৰ পোহৰত এই সমস্যাসমূহ তৎকালীন সমাধান কৰাটো প্ৰয়োজন হৈ পৰিছে কৰ্মচাৰী পৰিষদে লগতে জনাইছে যে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈকে বৃদ্ধি পাইছে আৰু এই ডি এ পঞ্চাছ শতাংশলৈকে বৃদ্ধি পোৱাত কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ কৰ্মচাৰীসকলৰ বাবে এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পৰা কাৰ্যকৰী হোৱাকৈ তেওঁলোকৰ কৰ্মচাৰীসকলৰ গ্ৰেছুইটি পঁচিছ শতাংশ অৰ্থাৎ বিছ লাখ টকাৰ পৰা পঁচিছ লাখ টকালৈকে বৃদ্ধি কৰিছে সেয়েহে অসম চৰকাৰেও ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ কল্যাণৰ স্বাৰ্থত গ্ৰেচুইটি ৰুল সংশোধন কৰি ৰাজ্যিক কৰ্মচাৰীসকলকো কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰতে গ্ৰেছুইটি দিব লাগে অৰ্থাৎ ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবেও পঁচিছ লাখ টকাৰ গ্ৰেছুইটি নিৰ্ধাৰণ কৰিব লাগে আমাৰ অসম চৰকাৰে তাৰে আবেদন জনাইছে আমাৰ অসম চৰকাৰক সদৌ অসম কৰ্মচাৰী পৰিষদে গতিকে চাৰ্ভেদসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ গ্ৰেছুইটি সন্দৰ্ভত থকা আজিৰ গুৰুত্বপূৰ্ণ খবৰ হয় সেয়েহে লগৰ বন্ধুবৰ্গক কৰ্মচাৰী পৰিষদে দিয়া আজিৰে গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা ছাল বৈদ্যসকলে পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ